নমস্কাৰ, জনাবলৈ অন্য খবৰ। থানখিৰ বৰপথৰ চুৰে অব্যাহত ৰাখিছে চাফাই অভিযান। ইন্দ্ৰজিৎ সেনৰ AS05K3908 নম্বৰ বাজাজ কোম্পানী মটৰ চাইকেলখন গেটৰ তলা ভাঙি চুৰেলৈ উঠা, লগতে জীৱু সেন নামৰ ব্যক্তিগৰাকীয়ে AS05P7948 নম্বৰৰ হিৰ' কোম্পানীৰ বাইকখন নিব নোৱাৰি চোতালতে পেলাই থৈ যায় চুৰ উঠাও। কিন্তু এই ক্ষেত্ৰত কেইবাখনো বাইক চুৰি হৈছে যদিও আৰক্ষী সফল নোহোৱাৰ বাবে শংকিত হৈ পৰিছে স্থানীয় বিভিন্ন লোক। থানখিৰ বৰপথত চুৰে অব্যাহত ৰাখিছে মটৰচাইকেল চুৰি কাৰ্য। নগৰখনৰ 4 নং ৱাৰ্ডত মঙলবাৰে নিশা চলাই চাফাই অভিযান। ৱাৰ্ডটোৰ বাসিন্দা ইন্দ্ৰজিৎ সেনৰ AS05K3908 নম্বৰ বাজাজ কোম্পানীৰ মটৰচাইকেলখন গেটৰ তলা ভাঙি চুৰে লৈ যায়। তদুপৰি একেটা ঘৰৰ চৌহদে থকা জীৱু সেনৰ AS05P7948 নম্বৰৰ হিৰ' কোম্পানীৰ বাইকখন চুৰে নিব নোৱাৰি চোতালতে পেলাই থৈ যায়। আনহাতে একেটা ৱাৰ্ডৰে অন্য এজন ভাৰতীয় বুধেশ্বৰ গগৈৰো ইয়মাহা কোম্পানীৰ বাইকখন নিব নোৱাৰি ওচৰতে হাবি এখনত পেলাই থৈ যায়। চলিত মাহটোত নগৰখনৰ পৰা কেইবাখনো বাইক চুৰি হৈছে যদিও আৰক্ষীয়ে এই ক্ষেত্ৰত সফল নোহোৱাৰ বাবে শংকিত হৈ পৰিছে স্থানীয় বিভিন্ন লোক। কি হৈছে কওকচোন? 4 নম্বৰ ৱাৰ্ডত আমাৰ ঘৰ। কালি ৰাতি ঠিক 11টা বজাত আমি যেতিয়া ঘৰত আহিছোঁ তেতিয়া গাড়ীখিনি চব ঠিকেই আছিলে। ৰাতিপুৱা উঠি দেখিলোঁ যে মোৰ ভাতিজা ল'ৰাৰ গাড়ীটো চুৰি কৰি লৈ গ'ল বাইক। গেটৰ তলা পালো, তলা ভাঙি নিছে, তলা ভাঙিলো। আচ্ছা, চুৰি হৈ আছে সিটো ঘৰত যোগাযোগ কৰিবা। 4 নম্বৰ ৱাৰ্ডত আমাৰ কালি ৰাতি ঠিক আমি যেতিয়া ঘৰত আহিছোঁ তেতিয়া গাড়ীখিনি চব ঠিকেই আছিলে। ৰাতিপুৱা উঠি দেখিলোঁ যে মোৰ ভাতিজা ল'ৰাৰ গাড়ীটো চুৰি কৰি লৈ গৈছে গ'ল বাইক। বাইকটো আছিলে আপোনাৰ হেৰি বাজাজৰ, আৰু মোৰটো নতুন বাইক আছিলে, সেইটো লাট মাৰি পেলাই থৈ গৈছিল। আচ্ছা, আপোনাৰ গেটৰ তলা আছিলে, গেটৰ তলাটো ভাঙা পালো, তলা ভাঙি নিছে, তলা ভাঙি লৈ গৈছিল। আচ্ছা, এইকেইদিন বৰপথাৰত খুব বাইক চুৰি হৈ আছে। অঁ, ওচৰৰ ঘৰৰ এটা ইয়ামা বাইক এইমাত্ৰ দেখিলোঁ, এইটো পেলাই থৈ গ'ল ৰাস্তাত। এইটো কালি নিশাৰ ঘটনা হয়? অঁ, তাৰমানে সিটো ঘৰতো সোমাইছিলে হয়? আপোনালোকে পুলিচৰ লগত যোগাযোগ কৰিছে? পুলিচত গৈ FIR দি আহিলোঁ। কি ক'লে পুলিচে? পুলিচে ক'লে আমি চাম, কিবা যদি হেৰি ওলাই আমি ডিউটি কৰি আছোঁ। ক'ত ঘৰ? ঘৰ চেনমাটি বৰপথাৰ। কি হৈছে কওকচোন?